মানুহ আহিছে সকলে পুত্ৰক জীৱিত অৱস্থাত দেখি আনন্দত চিঞৰি কান্দিলে পিতৃ বিশ্বনাথৰ ঘৰলৈ আহত অৱস্থাত ঘূৰি আহিল ৰূপক দাস উৰিষ্যাত সংঘটিত হোৱা ভয়ংকৰ ৰেল দুৰ্ঘটনাত যাত্ৰী হিচাপে আছিল বিশ্বনাথ চাৰিআলিৰ যুৱক ৰূপক দাস অৱশেষত সুস্থ শৰীৰে নিজ গৃহত উপস্থিত হোৱাত আৱেগিক হৈ পৰে পিতৃ আহিল মোৰ কাকো ধন টকা পইচা নিবিচাৰো এতিয়া লাগে মন্ত্ৰীয়ে নালাগে আৰু কোনোবা আহক হা ধন্যবাদ হে পুত্ৰক জীৱিত অৱস্থাত দেখি আনন্দত চিঞৰি কান্দিলে পিতৃ বিশ্বনাথৰ ঘৰলৈ আহত অৱস্থাত ঘূৰি আহিল ৰূপক দাস উৰিষ্যাত সংঘটিত হোৱা ভয়ংকৰ ৰেল দুৰ্ঘটনাত যাত্ৰী হিচাপে আছিল বিশ্বনাথ চাৰিআলিৰ যুৱক ৰূপক দাস অৱশেষত সুস্থ শৰীৰে নিজ গৃহত উপস্থিত হোৱাত আৱেগিক হৈ পৰে পিতৃ মোৰ ভাল লাগিছে মোৰ পুত্ৰ যে ঘূৰি আহিল মই বহুত সুস্থ বহুত সুবিধা কিন্তু মোৰ মাংস মোৰ পুত্ৰ তাত আৰু কোনো নাই মোৰ ল'ৰা যে আহিল মই কাকো ধন টকা পইচা নিবিচাৰো এতিয়া লাগে মন্ত্ৰীয়ে নালাগে আৰু কোনোবা আহক হা ধন্যবাদ হে মোৰ ভাল লাগিছে মোৰ পুত্ৰ যে ঘূৰি আহিল মই বহুত সুস্থ বহুত সুবিধা কিন্তু মোৰ মাংস মোৰ পুত্ৰ তাত আৰু কোনো নাই মোৰ ল'ৰা যে আহিল মই কাকো ধন টকা পইচা নিবিচাৰো এতিয়া লাগে মন্ত্ৰীয়ে নালাগে আৰু কোনোবা আহক হা ধন্যবাদ হে